ছাত্ৰ ছাত্ৰীসকলে চোৱা, আমি এতিয়া 4.1 অনুশীলনীৰ 2 নম্বৰ অংকটো কৰিবলৈ চাইছোঁ। কেনেকৈ কৰিম চালোঁ, ইয়াত আমাক দিয়া আছে প্ৰথমতে চতুৰ্ভুজটা, তোমালোকে যিকোনো চতুৰ্ভুজটাই আঁকি লোৱা, যেনেকৈ মন যায় তেনেকৈ আঁকি লোৱা। তাৰপিছত এ বি চি ডি বুলি লিখি লোৱা, এ বি চি ডি বুলি লিখিছোঁ। এতিয়া তোমালোকে চোৱা, 2 নম্বৰ অংকটোত এ বি বাহুৰ দিশ কিমান দিয়া আছে, 4 লিখি লোৱা। তাৰপিছত নেক্সট দিয়া আছে এ ডি বাহুৰ দিশ 2.8 হ'ল। তাৰপিছত তোমালোকক দিছে বি চি বাহুৰ দিশ 3 হ'ল। তাৰপিছত দিছে এ চি বাহুৰ দিশ 5, এতিয়া এ চিডাল এইভাগে আছে, এ চিডাল সংযোগ কৰি লোৱা, 5 বুলি লিখিলে চুক্তিটো। তাৰপিছত লিখা আছে বি ডি বাহুৰ দিশ, বি ডি বাহুৰ দিশ 4.5, এইডাল এতিয়া এনেকৈ সংযোগ কৰি লোৱা, এতিয়া বি ডিডাল 4.5। এতিয়া তোমালোকে পেঞ্চিল, এইটো আমি পেনেৰে আঁকি ল'লোঁ, তোমালোকে দেখিবলৈ মই ব্লেক পেনেৰে আঁকিছোঁ। এতিয়া আমাৰ প্ৰথম আমি বি চি বাহুডাল আমি ড্ৰ কৰি ল'ম চেণ্টিমিটাৰত। বি চি বাহুত এ বি, এ বিডাল ড্ৰ কৰা, এ বিডাল কিমান দিয়া আছে, 4, ইয়াত দিছেনে, 4 লিখি ল'লোঁ। ইয়াত লিখিলোঁ এ বি 4 চেণ্টিমিটাৰ। নেক্সট আঁকিম আমি বি চি, বি চি কিমান দিয়া আছে, 3, এইটো হ'ল 3, বি চি 3 চেণ্টিমিটাৰ। নেক্সট থকা এ ডি, এ ডি কিমান দিয়া আছে, 2.8, এইফালে 2 আৰু 8 অকণমান এইডোখৰত দি দিলে হ'ল, 8, ডি এ হ'ল 2.8। তাৰপিছত দিয়া আছে বি ডি, বি ডি হ'ল 4.5, এইটো হ'ল 4 আৰু এইটো আধা 5, তেনেহ'লে কি লিখিলোঁ, বি ডি ইজিকুৱেল টু 4.5। এতিয়া নেক্সট চোৱা, আৰু কি আছে আমাৰ, এ চিডাল আঁকিবলৈ আছে, এ চি, এ চিডাল লিখা 5 চেণ্টিমিটাৰ। এইটো হ'ল 5 চেণ্টিমিটাৰ, এ চি। এতিয়া আমি এ বি বাহুডাল বহাম, ইয়াত কম্পাছে জুখি লোৱা, এইডাল হ'ল এ বি, হ'লনে, দেখিছা ইয়াত এ বি এনেকৈ কৰি ফুট দুটা দি ল'লোঁ, এইটো এ বি, বা অকণমান তললৈ দি লৈছোঁ, ঠিক আছে, এ বি এ বি হ'ল, এ বিডাল আমি জইন কৰি দিম। ইয়াত লিখি লোৱা এ আৰু এইফালে বি। এতিয়া এই ছবিটো চাই চাই কৰিব পৰা, এ ডিডাল আঁকিম আমি, এ ডি, এ ডিৰ চাপডাল ইয়াত চোৱা, এ ডিটো জুখি ল'লোঁ, তেনেহ'লে এ বিন্দুত থৈ এডাল চাপ আঁকি দিলোঁ, ইয়াত চোৱা এ ডি চাপ হৈ গ'ল। তাৰপিছত চোৱা, ইয়াত দেখিছানে এ ডি আছে, বি ডি ৰাফ ছবিটো সেইটো কাৰণে লাগে। নেক্সট আছে আমাৰ বি ডি, ইয়াত বি এ ডিয়ে কাট খৈ যায়, বি ডিটো জোখা, বি ডি চাপটো জুখি লোৱা, বি ডি। এতিয়া বি পইণ্টত মূৰটো থৈ মই এনেকৈ ঘূৰাই দিলোঁ, বুজিছানে, এ ডি আৰু বি ডি, তেনেহ'লে এই দুডাল চাপে কটাকটি কৰা বিন্দুটোৰ নাম কি হ'ল, ডি হ'ল। এইবাৰ চোৱা, এতিয়া আমি এইকেইটা জইন কৰি দিব পাৰোঁ, এ ডি আৰু বি ডি জইন কৰি দি, এ ডি বি ডি হৈ গ'ল। তাৰপিছত লাগে আমাৰ এ চি, এতিয়া চি বিডাল যোগ কৰা, এইডাল হ'ল চি,
চিবি চিবি আছিলে 3 সেণ্টিমিটাৰ, তোমাৰ চাপটো জুখিলোঁ। এতিয়া বি বিন্দুত থলোঁ, থৈ এডাল এনেকৈ আগডাল এনেকৈ টানি দিলোঁ, এডাল চাপ আঁকিলোঁ, হ'ল। তাৰপিছত নেক্সট জোখা চি বি হৈ গ'ল, তাৰপিছত আমি এ চিডাল জোখা, এ চি এইবাৰ এডাল এ চি জুখিলোঁ, ধৰিব পাইছানে? এইবাৰ এ চি জুখিলোঁ, এই বিন্দুত মূৰটো থৈ ইয়াত ঘূৰাই দিলোঁ দুডাল চাপে, যিটো বিন্দুত কাটিলে তেনেহ'লে এই বিন্দুটো কি হৈ গ'ল, চি। চি হৈ গ'ল, এতিয়া এই বিন্দুকেইটা সংযোগ কৰি দিয়া, যিকেইডাল আঁকিছিলোঁ আমি যোগ কৰি দিওঁ। এ চি সংযোগ কৰিছিলে, এ চি আঁকিছিলোঁ, এ চি যোগ কৰি দিয়া। তাৰপিছত বি চি যোগ কৰি দিয়া, এইটোৱে হ'ল আমাৰ আঁকিবলগীয়া চতুৰ্ভুজটো।